অসমৰকীৰ জালাত পৰিছে বিহাৰৰ অভিযুক্ত ডাব্লু যাদব আৰু ছাত্ৰীবাৰী হত্যাকাণ্ডৰে জড়িত আছিল ডাব্লু যাদব। এই মুহূৰ্তত আন এক খবৰ আমি জনাইছোঁ। অসমৰকীৰ জিম্মাত এতিয়া অভিযুক্ত ডাব্লু যাদব। ছাত্ৰীবাৰীৰ ব্যৱসায়িক হত্যাৰ অভিযোগত অভিযুক্ত আছিল যাদব আৰু বুধবাৰে যাদবক ৰিমাণ্ডত লৈ অসমৰক্ষীয়ে দিল্লী আৰক্ষীৰ স্পেচিয়েল চেলে গ্ৰেপ্তাৰ কৰিছিল যাদবক। বৰ্তমান যাদবক ৰখা হৈছে তিহাৰ জেলত। দুই এদিনৰ ভিতৰতে অসমলৈ লৈ অহা হ'ব ডাব্লু যাদবক। কামৰূপ মহানগৰ আদালতত হাজিৰ কৰোৱা হ'ব ডাব্লুক। আৰু পূৰ্বে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল ডাব্লুৱে আৰু ছাত্ৰীবাৰীৰ যি ব্যৱসায়িক হত্যাকাণ্ড, এই হত্যাকাণ্ডই সমগ্ৰ ৰাজ্য কঁপাই গৈছিল। অসমৰক্ষীৰ জিম্মাত এতিয়া ছাত্ৰীবাৰী হত্যাকাণ্ডৰ অভিযুক্ত ডাব্লু যাদব। বুধবাৰে যাদবক ৰিমাণ্ডত লৈছে অসমৰক্ষীয়ে। দিল্লী আৰক্ষীৰ স্পেচিয়েল চেলে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল ডাব্লু যাদবক আৰু বৰ্তমান ডাব্লু যাদবক ৰখা হৈছে তিহাৰ জেলত। দুই এদিনৰ ভিতৰতে অসমলৈ লৈ অহা হ'ব ডাব্লু যাদবক। কামৰূপ মহানগৰ আদালতত কৰোৱা হ'ব হাজিৰ আৰু পূৰ্বে পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল ডাব্লুৱে। তেওঁলোকে যেতিয়া এৰেষ্ট কৰা হৈছিলে, তেওঁ হাতত এটা আমাৰ এটা এটা গুলিৰ যোনটো এটা কণ্ট্ৰিমেড পিষ্টল পোৱা গৈছিলে। গতিকে তেওঁলোকেও এটা লোকেলি কেছ এটা ৰেজিষ্টাৰ কৰিছিলে স্পেচিয়েল চেল 274 আৰ্ম ছেক্টৰ অধীনত, আৰু সেই অনুসৰি তেওঁলোকে দুদিনৰ কাৰণে কাষ্টডিত লৈছিলে। আজি তেওঁলোকৰ কাষ্টডি শেষ হ'ল, গতিকে তেওঁক জেল হাজতলৈ প্ৰেৰণ কৰা হ'ল আৰু আমি তেওঁলোকৰ প্ৰেৰণ কৰাৰ পাছত আমাৰ প্ৰেয়াৰ দিলোঁ আৰু আমি চাৰিদিনৰ কাষ্টডি পাইছোঁ। ফ্ৰণ্টতে কৰিছে, এতিয়া গোটেইখিনি কনফেছ কৰিছে, তেওঁলোকৰ ফেমিলি ৰাইভেলিৰ কথা কৈছে। গতিকে আৰু ফাৰ্ডাৰ ক'ব আমাৰ, আমি বহুত ভালকৈ ইণ্টাৰগেট কৰিব পৰা নাই লোকৰ কাষ্টডিত আছিলে। যেতিয়া আমাৰ কাষ্টডিত আহিব তেতিয়া আমি আৰু কোনোবা কো একিউজ আছিলে নেকি, তাতে কোনোবাই তেওঁক শ্বেল্টাৰ দিছিলে নেকি বা আৰু কোনে কোনে হেল্প কৰিছিলে, সেইখিনি গোটেইখিনি আনআৰ্থ কৰিবলৈ সক্ষম হ'ম। আমাক চাৰিদিনৰ ট্ৰেঞ্জিট ডিমাণ্ড দিলে যাতে ইয়াৰ পৰা আমাৰ গুৱাহাটীলৈ লৈ যোৱাৰ টাইম পিৰিয়ডটো ইনক্লুড কৰি পিনি বৰ্তমান তেওঁ তিহাৰ জেলত ৰখা হৈছে আৰু আমি তেওঁক আমাৰ কোৰ্টৰ অৰ্ডাৰ অনুসৰি তেওঁক আমাৰ কাষ্টডিত লৈ আমি গুৱাহাটীলৈ লৈ যাম আৰু তাত আমাৰ কামৰূপ মেট্ৰ'ৰ যোনখন চি জি এম আছে তাত আমি প্ৰডিউচ কৰিম।